নমস্কাৰ বন্ধুসকল, বেষ্ট হেল্প ইন আছামিজ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি কথা পাতি আমি এনেকুৱা এটা এপছৰ বিষয়ে যিটো টিকটকৰ দৰে কিন্তু আমাৰ মেড ইন ইণ্ডিয়াৰ দেখাই দি আছোঁ। কোনটো এপ কেনেকুৱাকৈ ইউজ কৰিব লাগে, কেনেকুৱাকৈ আপুনি ভিডিঅ' বনাব পাৰিব টিকটকৰ দৰে। টিকটকটা ইনষ্টল কৰি দিয়ক বন্ধুসকল আৰু এই এপটো ডাউনলোড কৰক। ভিডিঅ'টো লাষ্টলৈ চাই থাকক। আপোনালোকক কেনেকৈ কৰিব লাগে, এপছটোত ভিডিঅ' কেনেকৈ বনাব লাগে, আপুনি এই এপছৰ সহায়ত পইচা কেনেকৈ উপাৰ্জন কৰিব পাৰিব। মই ভিডিঅ'টো লাষ্টলৈ চাই থাকক। মই সকলোবোৰ দেখাই দি আছোঁ মই মোবাইলৰ সহায়ত। বন্ধুসকল, সেই এপটো আপুনি প্লে ষ্টৰত পাই যাব। প্লে ষ্টৰত চিংগাৰি বুলি মাৰিলে আপুনি পাই যাব। ইণ্ডিয়ান এপছ বুলি লিখি থাকিব ইয়াতে চাই লওক আপুনি ডাউনলোডছ কিমান, 1 মিলিয়ন ডাউনলোডছ। ইমান কম দিনৰ ভিতৰত 1 মিলিয়ন ডাউনলোডছ হৈছে। ইয়াৰ ৰেটিং 4.6 আপুনি চাই ল'ব পাৰে। এপছটোৰ লিংক ডিছক্ৰিপশ্যনত পাই যাব বা আপুনি প্লে ষ্টৰত চাৰ্চ কৰিও ডাউনলোড কৰিব পাৰে। ইয়াতে মই অ'পেন কৰি আপোনালোকক দেখাই দিছোঁ কেনেকুৱাকৈ ইউজ কৰিব লাগে। ইয়াতে ডাউনলোড কৰাৰ পিছত আপুনি জিমেইলেৰে ৰেজিষ্টাৰ কৰিব লাগিব। মই সেই জিমেইলেৰে ৰেজিষ্টাৰ কৰিছোঁ, আপোনালোকক দেখাই দি আছোঁ ভিডিঅ'টোত কেনেকৈ আপুনি ভিডিঅ' বনাব পাৰিব এই এপছটোৰ জৰিয়তে। আৰু যদি আপুনি ইয়াতে পইচা উপাৰ্জন কৰিব বিচাৰে, পইচা উপাৰ্জন কৰিবও পাৰে। ইয়াতে গেম খেলিবও পাৰে বা নিউজো চাব পাৰে আপুনি। ইয়াতে বহুতকেইটা ফিচাৰ্ছ আছে মানে। বন্ধুসকল, ভিডিঅ'টো লাষ্টলৈ চাই আপোনালোকক দেখাই আছোঁ কি আছে। ইয়াতে আপুনি লেংগুৱেজ যদি চাই হিন্দী, বেংগলী, তামিল, গুজৰাটী, কানাডা, মাৰাঠী, তেলেগু, উড়িয়া আৰু কিবাকিবি আছে এইবিলাক লেংগুৱেজ আপুনি চাব পাৰে। তাৰপিছত আপুনি যদি নিউজ চাই, নিউজো আছে ইয়াতে। নিউজ বেলেগ ধৰণৰ নিউজ, যেনেকুৱা আপুনি যদি চাই স্পৰ্টছৰ নিউজ, এণ্টাৰটেইনমেণ্টৰ নিউজ, বিজনেছৰ নিউজ, টেকন'লজিৰ নিউজ। ইয়াতে আপুনি গেমো খেলিব পাৰে। গেম খেলি আপুনি কইনছৰ কৰিব, সেই কইনছৰ পৰা আপুনি পইচাও উপাৰ্জন কৰিব পাৰিব। আপোনালোকক দেখাই দি আছোঁ কেনেকুৱাকৈ পইচা আপোনালোকে উপাৰ্জন কৰিব পাৰিব এই এপছৰ সহায়ত। ইয়াতে আপুনি যদি যায় আপোনাৰ প্ৰফাইল ছেটিংছত আপুনি হোমত যাব। হোমত গ'লে আপুনি টিকটকৰ দৰে এনেকুৱাকৈ ভিডিঅ'জবিলাক শ্ব' কৰিব। ইয়াতে আপুনি প্ৰফাইল ছেটিংছত যদি যায়, প্ৰফাইলটো আপোনাৰ শ্ব' কৰিব। ইয়াতে প্ৰফাইলত আপুনি এডিট কৰিব পাৰিব। প্ৰফাইল ছেটিংছত আপুনি বনোৱা ভিডিঅ'বোৰ দেখাব, আপুনি ড্ৰাফ্টত থৈ দিয়া ভিডিঅ'বোৰ দেখাব। ইয়াতে আপুনি ডেট অফ বাৰ্থ দিব পাৰে, ফোন নম্বৰ দিব পাৰে, আপোনাৰ আইডিটো চাব পাৰে, আপোনাৰ কেইটা ফলোৱাৰ সেইবিলাক চাব পাৰে। তাৰপিছত আপুনি যদি চাই ইয়াতে ভিডিঅ' কেনেকৈ বনাব পাৰি, ইয়াতে তলত ভিডিঅ' এটা আইকন এটা দেখা হ'ব। এই আইকনটোত ক্লিক কৰিলে আপোনাৰ কেমেৰা অন হৈ যাব। ইয়াতে আপুনি গেলাৰীৰ পৰাও দিব পাৰে বা আপুনি শ্ল' মোশ্যন টিকটকৰ দৰে টিকটকৰ দৰে আপুনি যদি শ্ল' মোশ্যন বনাব খোজে শ্ল' মোশ্যন বনাব পাৰে। আপুনি যদি ইয়াতে ফিল্টাৰ দিব খোজে ফিল্টাৰো দিব পাৰে। আপুনি যদি মিউজিক এড কৰিব বিচাৰে মিউজিকো এড কৰিব বিচাৰে। ইয়াতে নানান ধৰণৰ বেলেগ মিউজিক বা চাউণ্ড আপুনি দিব পাৰে। তাৰপিছত আপুনি ভিডিঅ' বনাব পাৰিব টিকটকৰ দৰে ছেম। এতিয়া যদি আপোনালোকে ৰিৱাৰ্ড বেলেঞ্চত যায়, ইয়াতে আপোনালোকে দেখিব যে ইয়াতে 550 মানে কইন আছে মোৰ। ইয়াতে আপুনি পইচা উপাৰ্জন কৰিব পাৰিব এই কইনছটোৰে। ইয়াতে চাই লওক মই কিমান মানে চাইন আপ কৰিলে আপুনি লগালগ 500 কইন পাই যাব। তাৰপিছত আপুনি যদি ভিডিঅ' পষ্ট কৰে 50 কইনছকৈ পাই যাব। ইয়াতে আপোনালোকে চাব পাৰে। তাৰপিছত গেম খেলিও আপুনি কইনছ জমা কৰিব পাৰে। ইয়াতে লিখা আছে যে আপুনি 5,000 কইনছ হ'লে আপোনাৰ 250 কইনছৰ 1 ৰুপিজকৈ দিব। ভেৰিফাই হ'ব 5,000 কইন হ'লে। ভেৰিফাই যেতিয়া হ'ব তেতিয়া আপুনি এই 250 কইনত 1 টকাকৈ পাব। ইয়াতে আপুনি চাইডত চাই ল'ব পাৰে। ৰিৱাৰ্ড ইনফ'ত যায়, ইয়াতে কেনেকৈ আপুনি পইচা উপাৰ্জন কৰিব পাৰে লিখা আছে। এলাউ নটিফিকেশ্যন, আৰ্ণ 10 কইনছ, ইয়াতে ইনভাইট কৰিলে 150 কইনছ, এইবিলাক লিখা আছে। আপোনালোকে চাই ল'ব পাৰে। টিকটকৰ দৰে কিন্তু অলপ কিবাকিবি চেঞ্জ আছে। তো যদি ভিডিঅ'টো ভাল লাগিল লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ইয়াতে চাই ল'ব পাৰে আপোনালোকে ইনভাইট ফ্ৰেণ্ডছৰ আপোনাৰ ইয়াতে ক'ড দিব। ইয়াতে আপুনি যদি ইনভাইট কৰে আপুনি কইনছ পাব। তো এইখিনিয়ে বন্ধুসকল, যদি আপুনি এইটো এপছটো ভাল পাইছে তো ডাউনলোড কৰক। আমাৰ ইণ্ডিয়াৰ বেংগালুৰুত বনোৱা এপছ হয়। আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। যদি আপুনি চাইনিজ এপবিলাক এতিয়াও ব্যৱহাৰ কৰি আছে, মানে আপুনি এতিয়াও আনইনষ্টল কৰা নাই, তো আনইনষ্টল কৰি দিয়ক বন্ধুসকল। আপুনি ইণ্ডিয়ান এপছ আছে বহুতবিলাক, এইবিলাক ইউজ কৰক।